दोस्तों वेलकम बैक टू माय यूट्यूब चैनल। मोर नाम रज्जाकुल आपुनी से आसे बोटिंग रासनत। आज दोस्तों इतिया खुंदिया टाइम माने आबिली होई गल आरो इतिया आमी अलप पुरीबोले गय आसु माने एकै दिन मान दरि पुरीबो परा नाय। आज दुइजन गय आसु आरो अलप माने पुरीबोले गय आसु आखफाले आरो आपनलोक देखाम बेलेक किबा आज कोत गय आसु ना जानु तथापि आपनलोक जि आसे सम्पूर्ण देखाम तो साइ थाक। यस আৰু আপোনালোকৰ কেনেকুৱা খবৰ? নিশ্চয় ভালেই আছে আৰু এইফালে গৈ আছো। হেল্ল' গাইজ, আপলোক কেইছা হে? অঁ হামলোক আবি কাহাঁ যা ৰে, হামলোকো পাতাই নেহি। তো দোস্ত আজি কত গৈ আছো না জানো, মুঠতে গৈ আছো কৰবাত আৰু আপোনালোকক দেখাম এনেকুৱা বিউটি চা কিমান ধুনীয়া আমাৰ গাঁওখনত। এতিয়া মানে আমাৰ গাঁৱৰ যিটো মানে বৰ্ডাৰ মানে আমাৰ গাঁৱৰ আৰু সেইফালে মানে বেলেগ গাঁও পৰি যায়, সেইফালে গৈ আছো আজি মানে আপোনালোকক দেখাম এনেকুৱা চাক দৃশ্যকেইটা কিমান ধুনীয়া আৰু সেইটো চাই থাকক। আমার বেলেগ পার্টনার আছে, যদি কিনা কই দিয়া ফাইনালি গই আছো আর আজি ভাল লাগি আছে। খুন্দিয়া টাইম সব আবিলি ফুরিলে এনেও মজা লাগে আর রাস্তাঘাটত ইমান রোদ না থাকে আর এনেকা সাক। ও সাইকেলে গই আছো, এটি তো মজা। সাইকেল এতিয়া মই চলাই আছো আৰু সাইকেলত দুইজন আছো আপোনালোকে চাই আছে আৰু চাক এনেকুৱা দৃশ্যটো এনেকুৱা মজা। আৰু এইটো হ'ল বুমৰাগুৰি মানে যিটো আমাৰ বুমৰাগুৰি লাষ্ট সীমা, তাত গৈ আছো আৰু আপোনালোকক আজি দেখাম। ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব আৰু আপোনালোকে চাই থাকক। আৰু মোৰ লগত আছে আমিনুল, হাই কৈ দিয়া। হাই, আৰু কিবা কোৱা? Horizon, turn us to thousands, and we'll grow in number. Fueled by them to see the horizon, turn us to thousands. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And আহি আহি পাইছো এনেকুৱা এইটো চাক নদীৰ কিনাৰত আৰু এতিয়া আমি নদীৰ কাষত আছো আৰু সেইটো হ'ল মেইন পাত্ৰ য'ত আমি আজি আহিছিলোঁ। চাক কিমান ধুনীয়া! আৰু এতিয়া আমি ট্ৰাই কৰিম ওপৰলৈ যাবলৈ আৰু এনেকুৱা ভিউটো চাক কিমান ধুনীয়া। ৱাহ, হোৱাটছআপ! তো আমি এতিয়া এইফালে যাম আৰু নদীৰ কাষে কাষে চাইকেল লৈ আহিছিলোঁ। মোৰ চাইকেলখন এইখন, এইটো এতিয়া যাম আৰু আমি এইফালে। তো আমি এতিয়া এইটো চাক কিমান আন্ধাৰত সোমাই আছো, বাঁহ গছৰ তলফালে চাক পুৰা আন্ধাৰ। আৰু এতিয়া আমি আগফালে গৈ আছো আপোনালোকক দেখাম। আহি আহি পাইছোঁ এনেকুৱা ঠাই চাপ। আজি লাইফৰ ফাৰ্ষ্ট টাইম ইয়াত আহিছোঁ আৰু আমাৰ লাইফত এনেকুৱা ইমান ডাঙৰ হৈছোঁ আজিলৈকে ইয়াত অহা নাই। ফাইনেলি চাপ ইমান মজা। আজান দি আছে মছজিদত আৰু বেছি কৰিব নোৱাৰো চাউণ্ড। বহুত ভাল লাগিলে চেলফি। অলপ বহি লও, আরাম করি লও, অলপ আহিছি ইমান দূরের পৰা। ডাঙৰ পাত্ৰত যা।
আর আগত এটা বোলে ডাঙর পাথর আছে তাতে যাবলে চেষ্টা করিম আর আপনাদের দেখাম। তো ভিডিওটা চাই থাকিব, ভিডিওটো বহুত ইন্টারেস্টিং হব আর এনেকুয়া চাও ভিউটো এনেকুয়া। এইটো চাক জালুই কি আছে, আর মই এতিয়া চাক কত আছো, পড়লে খতম তলত ডাইরেক্ট নদীত ইয়াত বহি আছো। আর বলক আগফালে যাও, এনেকুয়া আহি আহি পাইছো চাক ইয়াত সবতকৈ ওপৰত আছো। লাইফৰ ফাৰ্ষ্ট টাইম ইয়াত আহিছো আৰু এতিয়া সন্ধিয়াও হৈ গ'ল। দোস্ত চাব পাৰে আমি কিমান ওপৰত আছো আৰু চাওঁ কেনেকুৱা নদীৰ কিনাৰত চালে আপোনালোকে এনেকুৱা দৃশ্যটো চাব পাৰিব। আৰু চাওক এনেকুৱা ভিউটো নদীৰ কিনাৰত একদম পাত্ৰত এইটো চাকত আছো মই একদম চিধা তলত সেইফালে পড়লে খতম আৰু আৰু লেট হৈ যাম। এনেকুৱা ভিউটো আজিৰ কাৰণে বাই বাই, নেক্সট ভিডিঅ'ত লগ পাম আৰু আগফালে যাওঁ। আৰু ভিডিঅ'টো কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব। তো বলক আজিৰ কাৰণে বাই, নেক্সট ভিডিঅ'ত লগ পাম। আৰু আজিৰ ভিউটো এনেকুৱাই আছিল, আপোনালোকক পুৰা ওপৰত আহিছোঁ, জংঘলে জংঘলে আহিছোঁ আৰু ইমান কি ক'ম আৰু ৰাস্তাই নাই এনেকুৱা দি আহিছোঁ, অলপ কষ্ট হ'ল তথাপিও আপোনালোকক দেখালোঁ। ভিডিঅ'টো কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব আৰু আগত এনেকুৱা ভিডিঅ' পাই থাকিব। এতিয়ালৈকে ছাবস্ক্ৰাইব নে কিয়া তো ছাবস্ক্ৰাইব কি দিয়ে বাই, আগে ইচ্ছা ভিডিঅ' মিলতে ৰে। আমি সেইফালৰ পৰা ওলালোঁ আৰু চা কিমান আন্ধাৰৰ পৰা, এতিয়াও অলপ দিন আছে, সন্ধিয়া সন্ধিয়া হৈ আছে আৰু জংঘলত থাকিলে এনেকুৱা দেখাই নাযায়। ক'ৰ পৰা আহি আছিলোঁ নাজানো, ৰাস্তা মানে মোটামুটি ৰাস্তাটো অলপ ঠাৰ কৰি ফুৰি আহিছোঁ আৰু ফাইনালি ইয়াৰ পৰা ওলাইছোঁ। আৰু এতিয়া আমি গৈ আছোঁ ঘৰলৈ উভতি আৰু সন্ধিয়াও হৈ গ'ল, প্ৰায় ছয়টামান হৈ গ'ল। ভিডিঅ'টো মই আশা কৰোঁ ভালেই হৈছে, কাৰণ এনেকুৱা ঠাইত আজি আহিছোঁ য'ত মই লাইফত মোৰ লাইফত অহা নাই, নদীৰ কিনাৰে কিনাৰে গৈ আছোঁ আৰু এনেকুৱা দৃশ্যটো চাপ আগতে দেখাইছিলোঁ এনেকুৱা আছিল। সঁচাকৈ মই আজিলৈকে ইয়াত অহা নাই, দেখা পোৱা নাই, এনেকুৱা ঠাইটো বহুত ধুনীয়া লাগিছে, অলপ কষ্ট হ'ল অলপ আৰু কি। তাকে নদীৰ কিমান কিমান ধুনীয়া সন্ধিয়া টাইম যিটো ইমান মজা লাগে না কি ক'ম। তো আজিৰ কাৰণে বাই, নেক্সট ভিডিঅ'ত।